ছাত্র ছাত্রী সকল আজি আমি পঢ়িম কাব্যত অলংকাৰৰ স্থান কি কাব্যত অলংকাৰৰ স্থান কি এই প্ৰশ্নৰ সমাধান বিচাৰি আলংকাৰিক সকলৰ আলোচনা বিলোচনাক ৰিজাই চালে দুটা মত পোৱা যায় এই দুটা মতৰ পাৰ্থক্য ইমূৰ আৰু সিমূৰ কেইগৰাকীমান সমালোচকে কৈছে কাব্যত অলংকাৰৰ স্থান মুখ্য অৰ্থাৎ কাব্যত অলংকাৰ থাকিবই লাগিব আৰু কেইগৰাকীমানৰ মতে কাব্যত অলংকাৰ নহলেও কাব্যই তাৰ নিজস্ব সৌন্দৰ্য বজাই ৰাখি সকলোৰে মনত আনন্দৰ সৃষ্টি কৰিব পাৰে প্ৰথম মতটো ভামহৰ ন কান্তমপি নিৰ্ভূষং বিভাতি বনিতামুখম ধুনীয়া যুৱতীৰ মুখো প্ৰসাধনহীন হ'লে শোভা নাপায় দ্বিতীয় মতটো আমি যদি কালিদাসৰ ভাষাৰে কওঁ ইয়ম অধিকমনজ্ঞা বলকালপেনি তন্নি এই শকুন্তলা বাকলি বসন পিন্ধিও মনোহাৰিণী প্ৰথম মতৰ তাৎপৰ্য হ'ল শব্দাৰ্থৰ যি সুন্দৰ শৰীৰ তাত অলংকাৰ নহ'লে শোভা নাপায় অৰ্থাৎ অলংকাৰ নহ'লে নোহোৱা প্ৰসাধন সামগ্ৰী দ্বিতীয় মতে অলংকাৰক এটা উপৰুৱা সামগ্ৰী হিচাপে ধৰে অৰ্থাৎ অলংকাৰ নহ'লেও কাব্যৰ কোনো ক্ষতি নহয় কেতিয়াবা শকুন্তলাৰ দৰে নিৰালংকাৰ হৈও কাব্য মনোজ্ঞ অৰ্থাৎ মনোহাৰিণী অৰ্থাৎ আমাৰ মনত আনন্দ প্ৰদান কৰিব পৰা হৈ ধৰা দিব পাৰে কেতিয়াবা অলংকাৰযুক্ত হৈ কাব্য অধিক হৃদয়গ্ৰাহী হয় অলংকাৰৰ অপৰিহাৰ্যতা স্বীকাৰ কৰাসকলৰ ভিতৰত ভামহ উদ্ভৱ দণ্ডী জয়দেৱ আদি আলংকাৰিকসকলৰ নাম ল'ব পাৰি অলংকাৰক যিসকলে গৌণ স্থান দিছে তেওঁলোকৰ ভিতৰত প্ৰধানকৈ ধ্বনিবাদী আশ্চৰ্য অভিনৱগুপ্ত আনন্দবৰ্ধনকে আৰম্ভ কৰি বিশ্বনাথ কবিৰাজলৈকে সকলোৱে কাব্যত অলংকাৰ অস্থিৰ ধৰ্ম বা অনিত্য বুলি তাক পুনৰ মৰ্যাদাৰ আসনৰ পৰা নমাই আনিছে মনমতে সেইকাৰণে কাব্যৰ লক্ষণ দিওঁতে অনলংকৃতি পুনঃকাপ্যি বুলি অলংকাৰ নহ'লেও কাব্য হয় বুলি এই কথা স্পষ্টভাৱে ঘোষণা কৰিছে ভামহাদি আচাৰ্যসকলৰ মতে বাচ্যস্পকাৰক শব্দ আৰু তাৰ অৰ্থৰ সৌন্দৰ্যৰ হেতু হ'ল অলংকাৰ তেওঁলোকৰ মতে বাচ্য বাচক ৰূপ কাব্য শৰীৰ স্বভাৱতে সুন্দৰ হ'বও পাৰে নহ'বও পাৰে কিন্তু যেতিয়ালৈকে তাত অলংকাৰ ৰূপ সৌন্দৰ্যৰ আধান কৰা নহয় তেতিয়ালৈকে তাৰ শোভাশালিতা হৃদয়গ্ৰাহী হ'ব নোৱাৰে যুৱতীমুখ ধুনীয়া হ'লেও অলংকাৰ প্ৰসাধনৰ দ্বাৰা সজোৱা নহয় মানে আকৰ্ষণীয় নহয় অলংকৃত মুখমণ্ডলে সহজে মন টানি ধৰিব পাৰে হৃদয়ত আহ্লাদ জন্মাব পাৰে অলংকাৰ বোলা মাত্ৰকতে বুজিব লাগিব যে অলংকাৰ য'ত পিন্ধোৱা হয় যাক অলংকৃত কৰা হয় যাক অলংকাৰ্যও অৱশ্যে থাকিব লাগিব অলংকাৰবাদীসকলৰ মতে কাব্যৰ শৰীৰ শব্দাৰ্থই অলংকাৰ্য ক'ব খোজা অৰ্থক শোভাশালী কৰি ক'বলৈ হ'লে অলংকাৰ লগাই ক'বই লাগিব এয়াই তেওঁলোকৰ যুক্তি যেনে বক্ষস্থলে মুকুতাৰ হাৰ এই বাচ্যাৰ্থত মুকুতাৰ হাৰৰ প্ৰকৃত সৌন্দৰ্য ফুটি নোলোৱাত আকাশী গংগাৰ যেন ধাৰ এই সাদৃশ্যটো লগত লগাই দিয়া হ'ল ইয়াত বক্ষস্থলে মুকুতাৰ হাৰ এই বাচ্যাৰ্থক উপকৃত কৰিছে সুশোভিত কৰিছে উপমা অলংকাৰে এইদৰে বাচ্য বাচক ৰূপে কাব্য শৰীৰৰ শোভাশালিতা সম্পাদন কৰা বুলি অলংকাৰক যদি ধৰা হয় তেনেহ'লে অলংকাৰ অৱশ্যেই প্ৰয়োজনীয় হৈ পৰে কিন্তু এনে বহু কবিতা আছে যিবোৰত বিচাৰিলে কোনো অলংকাৰ পোৱা নাযায় তথাপি তাক কবিতা নুবোলাকৈ থাকিব নোৱাৰি তাক ভাল কবিতা বুলি ৰসিকজনে আদৰ কৰিছে এইবিলাক কবিতা প্ৰতীয়মান অৰ্থ বা ৰসভাৱাদীৰ পৰিস্ফুৰণ থকা কাৰণেই হৃদয়গ্ৰাহী অলংকাৰ নাথাকিও চিত্তহাৰী হ'ব পাৰিছে বাচ্যাৰ্থক সৌন্দৰ্যশালী কৰা সকলোটি এটা নহয় এটা অলংকাৰ ৰূপেহে আমি পাওঁ তেওঁলোকৰ মতে প্ৰতীয়মান ধ্বনি ৰস এইবোৰৰো শেষ বিচাৰত বাচ্যাৰ্থৰ উপস্কাৰক আৰু বাচ্যাৰ্থৰ উপস্কাৰক মাত্ৰেই অলংকাৰ পৰ্যায়োক্তি অপ্ৰস্তুত প্ৰশংসা সমাসোক্তি আক্ষেপ বেজস্তুতি উপমেয়োপমা অনন্বয় আদি অলংকাৰবোৰ লক্ষণাশক্তিৰ আলমত প্ৰতীয়মান অৰ্থৰ সংকেত দিয়ে আৰু সেই বিচাৰত প্ৰতীয়মান অৰ্থ বা ধ্বনিও এই অলংকাৰবিলাকত অন্তৰ্গত
ৰুদ্ৰতৰ মতে ৰূপক আদি অলংকাৰৰ প্ৰতিয়মান যি অৰ্থ তাৰ দ্বাৰাহে বাচ্যাৰ্থৰ সাৰুত্ব সম্পাদিত হয়। শৃংগাৰ আদি ৰস লজ্জা অভিমান আদি ভাৱ বস্তু বিশেষৰ ধ্বনি যেতিয়া বাচ্যাৰ্থৰ শোভাৰ কাৰণে তেতিয়া ৰসৱত প্ৰেয় আদি অলংকাৰৰ পৰ্যায়ত সেইবোৰক স্থান দিব পাৰি। সকলো প্ৰকাৰৰ প্ৰতীয়মান অৰ্থৰ ৰস অলংকাৰ বস্তু বাচ্যাৰ্থৰ শোভাৰ কাৰণ, সেইকাৰণে তাকো অলংকাৰ বোলাই উচিত এইবুলি তেওঁলোকে তৰ্ক কৰে। উদ্ভটৰ টীকাকাৰ প্ৰতিহাৰেন্দু ৰাজৰ ধ্বনিবাদী আচাৰ্যৰ প্ৰতীয়মান অৰ্থক অলংকাৰ নুবুলি অলংকাৰ্য বোলাৰ সিদ্ধান্তৰ খণ্ডন কৰি কৈছে যে প্ৰধান বস্তু কেতিয়াবা গৌণ বস্তুৰ সৌন্দৰ্যৰ হেতু হয়, তেতিয়া প্ৰধান বস্তুৰ সৌন্দৰ্য গৌণ বস্তুৰ সৌন্দৰ্যৰ সাধনৰূপে পৰিগণিত হ'ব পাৰে। দৃষ্টান্তস্বৰূপে শ্যামলকাৰানা বৃত্ত গৰাকীৰ যশ গৌৰৱে ভৃত্যৰ যশ গৌৰৱৰ কাৰণ হয়। সেইদৰে কোনো শব্দাৰ্থত যদিও প্ৰতীয়মান অৰ্থৰ ৰস আদি প্ৰধানৰূপে থাকে, তথাপি সেই ৰসৰ মহিমাতে শৰীৰ ৰূপ বাচ্যাৰ্থও সৌন্দৰ্যান্বিত হয়, গতিকে তাক ৰসৱত আদি অলংকাৰ নাম দিয়াত কোনো বাধা নাই। ভক্ত বামন আৰু আন কেইগৰাকীমান আচাৰ্যই অলংকাৰৰ এই সাৰ্বভৌম স্বীকাৰ কৰিবলৈ টান পালে। বুঢ়ী তিৰোতাক অলংকাৰ পিন্ধাৰ দৃষ্টান্ত দি তেওঁলোকে তৰ্ক কৰিলে যে বিগত যৌৱনা তিৰোতা এজনীয়ে কাণে মূৰে অলংকাৰ পিন্ধি আটোক ধুনীয়া বোলাবলৈ গ'লে সুৱাগী নহৈ উপহাসৰ পাত্ৰীহে হ'ব, নিজৰ বয়সৰ যি সৌন্দৰ্য থাকে সিও নষ্ট হ'ব। তেওঁলোকৰ মতে অলংকাৰে কাব্যৰ একো উপকাৰ সাধিব নোৱাৰে। বামনৰ মতে বাচ্যাৰ্থত উজহ আদি গুণ থাকিব লাগিব। যদি এই গুণ কাব্যৰ স্থায়ী ধৰ্ম, এই গুণবিলাক থাকিলে যদি অলংকাৰ লগোৱা হয় তেতিয়াহে অলংকাৰ সাৰ্থক হয়। অলংকাৰ কাব্যৰ শোভাকাৰক নহয়, শোভাবৰ্ধকহে। অলংকাৰ কাব্যৰ অনিত্য বস্তু, থাকিলে ভাল নাথাকিলেও কাব্য লোপ পাব এনে কথা হ'ব নোৱাৰে যদি গুণান্বিত হয়, অৰ্থাৎ কাব্যত যদি অন্য গুণ নিহিত থাকে। গুণবাদী আচাৰ্যসকলে অলংকাৰক বাচ্যাৰ্থৰ শোভাবৰ্ধক ৰূপেই গ্ৰহণ কৰে। তেওঁলোকে গুণ অলংকাৰৰ দ্বাৰা সংস্কৃত শব্দাৰ্থ হয় কাব্য বুলি কয়, গতিকে তেওঁলোকে অলংকাৰক একেবাৰে গৌণ কৰি দিয়া নাই। মাধুৰ্যাদি গুণবিশিষ্ট অলংকাৰ ৰচনাত অলংকাৰ সোণত সুৱগা, তথাপি সুৱগা নহ'লে সোণৰ ৰং নচৰে। অলংকাৰ নহ'লেও কাব্য অধিক শোভাশালী নহয়। গুণবাদীৰ সিদ্ধান্তত অলংকাৰৰ প্ৰয়োজন গৌণ নহয়, কিন্তু কাব্যৰ প্ৰাণ নহয়। ধনীবাদী আচাৰ্যসকলে গুণৰ প্ৰাধান্য স্বীকাৰ নকৰে, গুণকো তেওঁলোকে ৰসৰ ধৰ্ম বা অভিব্যক্তি বিশেষ বুলি কয়। শৃংগাৰ ৰসৰ যি দ্ৰুতি অৰ্থাৎ মন গলি যোৱা ভাৱ, সেয়ে শব্দ আৰু অৰ্থত মাধুৰ্যৰূপে প্ৰকাশ পায়। মন্মথাচাৰ্যই একে মতকে পোষণ কৰি অলংকাৰৰ লক্ষণ নিৰূপণ কৰিছে এইদৰে, যেনেকৈ হাড় আদি আভূষণে কণ্ঠাদি অংগৰ সৌন্দৰ্য বঢ়ায়, সেইদৰে উপমা আদি অলংকাৰে শব্দ আৰু অৰ্থৰূপ কাব্য শৰীৰৰ যোগেদি সেই ৰসৰূপ শৰীৰৰ সৌন্দৰ্য বঢ়ায়। অলংকাৰৰ দ্বাৰা বাচ্যবাচক ৰূপ কাব্য শৰীৰৰ সৌন্দৰ্য বৃদ্ধি সম্ভৱ হ'বলৈ কাব্যৰ ব্যক্তিত্ব বা ৰসৰূপ আত্মতত্ত্ব থাকিব লাগিব। য'ত ৰস নাই তাত অলংকাৰ লগালে সি কেৱল উক্তি বৈচিত্ৰ মাত্ৰ হৈ পৰিব। প্ৰকৃতপক্ষে চিন্তা কৰি চালে ধনীবাদীসকলৰ মতে যুক্তিসিদ্ধ। এনে বহু কবিতা আছে য'ত কিবা এটা টানিয়াজুৰি নেদেখুৱালে প্ৰকৃত অলংকাৰ বুলিবলৈ একো নাই, তথাপি তেনে কবিতাও মধুৰ মনোগ্ৰাহী বুলি ৰসিকজনে সদায় গ্ৰহণ কৰি আহিছে। উদাহৰণস্বৰূপে চন্দ্ৰধৰ বৰুৱাৰ স্মৃতি কবিতাটোৰ কেইফাকিমান আমি ক'ব পাৰোঁ। আছেনে মনত সেই প্ৰথমতে কথা কোৱা, উৰাপাতি লওঁতেই জ্বৰ ঘামি ঘামি যোৱা, শুনি বেয়া লগাকৈ কম বুলি ভাবি থৈ গোটা মোটাকৈ সেই কিবা বুলি কিবা কোৱা। আছেনে মনত সেই যমুনাত গা ধোৱা, পানী যুৱলীত বহি থাকোঁতে দুপৰ হোৱা, বালিত পুখুৰী খান্দি লেৰিকি বিদাৰি পানী নভগা নিচিগা সেই মিছামিচি কথা কোৱা। ইয়াত অলংকাৰ বুলিবলৈ একো নাই, স্মৰণ অলংকাৰ নহয়। পোনপটীয়া কথাৰে পুৰণি দিনৰ প্ৰণয়লীলাৰ কথা ৰস লগাকৈ কোৱা হৈছে, কেৱল শোকা বাচ্যাৰ্থতে ইয়াৰ ৰস ফুটি ওলাইছে। ৰসসিক্ত হোৱাৰ কাৰণে এই কবিতা নিৰলংকাৰ হৈও মনোগ্ৰাহী হৈছে। আকৌ আনপিনে অলংকাৰৰ দ্বাৰা ভাৰাক্ৰান্ত কৰি কাব্যক যথৰ আৰু নিৰস কৰি পেলোৱাৰ দৃষ্টান্তও বিৰল নহয়। ৰামায়ণত পোৱা যায়, ওৱাৰিচ মহানশাল চিন্তা আমগন্দি গান্ধি, কৈকেয়ীৰ বচনে খচনি ভোলা দান্দি, শোকবহ নিঃশ্বাসধুম বিয়োগ তোমাৰ, নিৰন্তৰে শৱদাহ কৰিবে আমাৰ। কৌশল্যাৰ হৃদয় বেদনা ইয়াত প্ৰকাশ পোৱা নাই। ৰূপক অলংকাৰৰ উদাহৰণস্বৰূপে দাঙি ধৰিব পাৰি,
কিন্তু ইয়াত কাব্যৰ স্বাভাৱিক সৰহতা নাই। সোণ ৰূপত বাহৰৰ নিজ জেউতিও ওলায়, সোণ ৰূপৰ জেউতিও চৰে। লোহাত বা সিহঁত বাহৰ খোটালে লোহা আৰু সিহঁৰ একো জেউতি নাবাঢ়ে, উপবস্তু বাহৰবিলাকো অথলে যায়। ৰসভাৱাদী পৰিস্ফুৰণত সৌন্দৰ্যশালী কাব্যশৰীৰ নিৰলংকাৰ হৈও সহৃদয়জনৰ হৃদয় আহ্লাদক হ'ব পাৰে। প্ৰতিভাৱান কবিৰ অলংকাৰ প্ৰয়োগ অযত্নসাধ্য, সহৃদয়জনৰ হৃদয় আহ্লাদক হ'ব পাৰে। প্ৰতিভাৱান কবিৰ অলংকাৰ কোনেও প্ৰতিভাৱান কবিসকলে অলংকাৰ আপোনা আপুনি তেওঁলোকৰ কলমত আহে। ৰস সমাহিত কবিৰ মনত অলংকাৰ স্বতঃস্ফূৰ্তভাৱে মই বুলি উফৰি পৰেহি। অলংকাৰ কিছু দিওঁ বুলি তেওঁলোকে কলম পিহিবৰ প্ৰয়োজন নপৰে। সন্ধিয়াৰ জোৰ বতাহজাক লওঁতে বতাহৰ স্পৰ্শ আৰু শীতলতা, এই দুয়োটাই জোৰ লোৱা মানুহজনে পৃথকে পৃথকে অনুভৱ। ৰস, ভাৱ, গুণ আৰু অলংকাৰ, সেইবোৰ ৰসিক পাঠক বা শ্ৰোতাৰ মনত অখণ্ড সৌন্দৰ্যৰূপে প্ৰতিভাত হয়। অলংকাৰৰ অৱদান কোনখিনিত তাক সুকীয়াকৈ কাব্য উপভোগ কৰা নাযায়, সুকীয়াকৈ লৈ কাব্য উপভোগ কৰা নাযায়। কবিৰ প্ৰতিভাই অলংকাৰ সাৰ্থক কৰে। গতিকে ক'ব পাৰি আচলতে অলংকাৰৰ প্ৰয়োজন কাব্যত মুখ্য নহয় যদিও গৌণও নহয়। অলংকাৰৰ প্ৰয়োজন যথাযথ হ'লেহে কাব্যৰ সৌন্দৰ্য ৰক্ষা হয়।